প্ৰমাণো আছিলে কিন্তু মই প্ৰমাণ দেখাব লওঁতেই সেই সময়তে ভিডিঅটো কোনোবাই ডিলিট কৰি দিলে দে কোনোবাই মানে এই তৰা আৰু সেইটোৱে মিলিয়ে ডিলিট কৰিলে আন কোনে ডিলিট কৰিব মই বাৰু এতিয়া শাহুমা আৰু ৰঘু কেনেকৈ বিশ্বাস কৰোঁ যে তৰাই তেওঁলোকৰ সম্পত্তিৰ কাৰণেহে ৰঘুল বিয়া সোমাই আহিছে তাইৰ উদ্দেশ্য এইটোৱেই যে তাই সম্পত্তি পাবলৈ মন আছে মই মানে বৰ বিমূৰত পৰিছোঁ বাহিনী হৈ পৰিছোঁ মোৰ ওচৰত আন একো ৰাস্তাও নাই তেওঁলোকক ধৰা পেলাবলৈ এতিয়া কি কৰিম বাৰু মই মোৰ ওচৰত একমাত্ৰ যি প্ৰমাণ আছিলে সেয়াও মোৰ পৰা কাঢ়ি লৈ ল'লে সিহঁতে আৰু এই ৰঘু আৰু শাহুমা তেওঁলোকে বাৰু মোক অলপো বিশ্বাস নকৰেনে ইমান দিন থাকি মোৰ লগত নাজানিলে নেকি তেওঁলোকে মই কেনেকুৱা ছোৱালী আৰু তেওঁলোকে ভালকৈয়ে জানে মই যে কেতিয়াও মিছা কথা নকওঁ তথাপিও তেওঁলোকে মোক বিশ্বাস নকৰে কিন্তু সেই তৰাই গৰ্ভৱতী হৈ থকাৰ বাবে তাইক বেছিকৈ বিশ্বাস কৰিছে বিশ্বাস কৰিছে এদিন সিয়ে তেওঁলোকৰ মৃত্যুৰ কাৰণ হ'ব সেইটো তেওঁলোকে গমেই পোৱা নাই মই আজি ইমানবোৰ কথা কোৱা স্বত্বেও মোৰ ওপৰত কোনো বিশ্বাস নকৰিলে মই তথাপিও এই পৰিয়ালটোৰ কাৰণে লাগি আছো যিহেতু মই তেওঁলোক সকলোকে নিজৰ আপোন বুলি ভাবোঁ কিন্তু তেওঁলোকে মই ইমানখিনি কোৱা স্বত্বেও এবাৰতো বিশ্বাস কৰিব পাৰিলে হয় যদি আখার সাকিতি ওমি ওমি তথাপি বন্ধু আগুআই যাবা তথাপি বন্ধু আগুআই যাবা জীবন পথত আছে খাত প্রতিঘা মা তুমি অকলে কলে হৃদয় চিন্তা কৰি আছা নহয় মা জানি একো চিন্তা কৰা নাই এনে মনটো ভাল লাগি ঠকা নাই তই কিতাপ পহিলে আজি অঁ মা মই পঢ়িলোঁ তুমি আকৌ এইদৰে মন মাৰি থাকিলে মোৰ মনটো ভাল নালাগে নহয় মাজনী আমাৰ বৰ দুখো আজিকালিৰ দিনত টকা পইচা নহ'লে চব নিচা যিমান মানুহে সত্যত থাকিলেও কোনেও বিশ্বাস নকৰে মা তুমিনো এইবিলাক কি কৈ আছা মই হ'লে একো বুজি পোৱা নাপায় মাজনী তই এতিয়া মই কোৱা কথাবোৰ বুজি নাপাবি পিছত যেতিয়া লাহে লাহে ডাঙৰ হ'বি নহয় তেতিয়া সকলোবোৰ বুজি পাবি অঁ মা মই তোমাক কথা এটা সুধো সোধচোন কি কথা অঁ মা মোৰ মানে স্কুলত মোৰ লগৰ ছোৱালীবিলাকক সদায় দেউতাকে থ'বলৈ আহে মোৰতো দেউতা নায়েই বাৰু মোৰ দেউতানো দেখিবলৈ কেনেকুৱা আছিলে মোৰ দৰে আছিলেনে মাজনীক বাৰু মই কি বুলি উত্তৰ দিওঁ তাইৰ দেউতাক তাইৰ ওচৰতে আছে কিন্তু দেউতাকেহে তাইক নিজৰ ছোৱালী বুলি নাভাবে তাই বাৰু এই সৰু মনটিক মই কেনেকৈ বুজাওঁ মা কি হ'ল কোৱা আকৌ দেউতা কেনেকুৱা আছিলে দেখিবলৈ মাজনী তোৰ দেউতা দেখাত বহুত ধুনীয়া আছিলে তোৰ দৰে আছিলে হয় নেকি মা আজি দেউতা থকা হ'লে চাগে মোক কিমান মৰম কৰিলে হয় আৰু স্কুললৈও মোক দেউতাই লৈ গ'ল হ'লে হ'ব দে মাজনী তই দুখ নকৰিবি তোৰ দেউতা তোৰ ওচৰত নাথাকিলেও মই আছোঁ নহয় ময়ে তোৰ দেউতা ময়ে তোৰ মা তোৰ দেউতাৰ যিখিনি কাম থাকে মোকে ক'বি মই সকলোবোৰ কৰি দিম নহয় তই চিন্তা নকৰিবি মা মই জানো দেউতা নাথাকিলেও তুমি মোক দেউতাৰ দৰেই মৰম কৰা তুমি মা দেউতাই দুয়োটাৰে মৰম দিছা কিন্তু কেতিয়াবা আকৌ সেই স্কুলৰ লগৰ ছোৱালীবিলাকৰ দেউতাকত থাকিলে মোৰো দেউতালৈ মনত পৰি যায় তেতিয়া মই ভাবোঁ মোৰো যদি দেউতা থকা হ'লে কিন্তু মোৰ দেউতাটো মই সৰু হৈ থাকোঁতে ঢুকালে মইতো দেখিয়ে নাপালোঁ দেউতাক মাজনী তই এনেকুৱা কথাবোৰ নক'বিচোন অ মোৰ কোচতে বহিবি নাই মাজনী তই দেউতাৰ কথা বেছিকৈ ভাবি নাথাকিবি নহ'লে তই যদি এইবোৰ ভাবি চিন্তি থাক তেনেহ'লে তোৰ পঢ়াত মন নবহিব নহয় আৰু মইতো তোক সদায় ডাঙৰ মানুহ হোৱাটো বিচাৰোঁ সেইটো কাৰণে তোক ইমান কষ্ট কৰি পঢ়াইছোঁ হ'ব মাৰ মই দেউতাৰ কথা ইমানকৈ ভাবি নাথাকোঁ নহয় মোৰ মনত পৰিছিল কাৰণেহে ক'লোঁ মইতো তোমাক বহুত ভাল পাম আৰু তুমি যিটো বিচাৰা মই সেইটোকে কৰিম আৰু মই পঢ়ি শুনি ডাঙৰ মানুহ হ'ম মোক স্কুলতো বাইদেৱে মৰম কৰে বহুত পিছে এটা কথা কচোন মাজনী তই ডাঙৰ হ'লে কি হ'ব বিচাৰ অ মাৰ মই যে ডাঙৰ হৈ পিনে আমাৰ বাইদেউৰ গোটেই মই এইদৰে সৰু ল'ৰা ছোৱালীক মোৰ পঢ়াবলৈ বিচাৰোঁ ঠিকেই কৈছা ডাঙৰ হ'লে ভালকৈ পঢ়া শুনা কৰিলে তেতিয়া স্কুলৰ মাষ্টনীৰ হোৱাৰ লগতে আৰু আন আন চাকৰিও কৰিব পাৰিবি যিটো মন যায় তাকেই হ'ব পাৰিবি যি মন যায় তাকেই খাব পাৰিবি আৰু সুখত থাকিব পাৰিবি টকা পইচা নহ'লে ভৱিষ্যতে চলিবলৈ বহুত টান হ'ব সেইটো কাৰণে এতিয়াৰ পৰা ভালকৈ পঢ়া শুনা কৰিব লাগিব অ মাৰ তুমি ঠিকেই কৈছা বাইদেউ আমাক সেইটোৱে শিকায় মাজনী আজি পিছত তাই কি কি পঢ়িলি অ মা বাইদেউ যে আমাক স্কুলত অসমীয়া কবিতা এটা পঢ়াইছিলে সেইটোকে পঢ়িলো কি কবিতা পঢ়াইছিলেনো গাই শুনাচোন আগতে আমিও পাইছিলো নহয় এইবোৰ কবিতা পঢ়ি বৰ ভাল লাগিছিলে অ মা তুমি যে কোন শ্ৰেণীলৈকে পঢ়িলা মই যে সেই টেন পাছ কৰিলোহে তাৰপিছত পঢ়াই নহ'ল নহয় দেউতালৈ পঢ়িবলৈ পাম এই পঢ়িবলৈ নিদিলে হয় নেকি মা মই কিন্তু তাইৰ বিয়া কথা ক'ব হ'লেই মানে এই ইমান সোনকালে বিয়া সোমোৱাৰ কথা পাতিবলৈ হোৱা নাই এতিয়া বহুত টাইম আছে নহয় এতিয়া পঢ়ি শুনি ভালকৈ চাকৰি এটা কৰি ল'ব লাগিব তাৰপিছত আমি ধুনীয়াকৈ দৰা এটা চাই দিম নহয় অ মা মোৰ যে বহুত টোপনি ধৰিছে শুই থাকোঁ ব'লা এতিয়া বল বল হৈ থাকো ৰাতিপুৱা আকৌ স্কুল আছে নহয় তোৰ কি হল হয় কি ভাবি আছা নাই নে কিনো ভাবিম তোমাৰ কথাকে ভাবি আছিলোঁ আজিটো তুমি নথকা হলে কি হল হলে ঠিক নাই তুমি ভাল প্লেনিংটো হে কইলা কাৰণে হে নহলেটো সম্পা আজি গুটে প্ৰমাণবোৰ ঘৰৰ মানুহ হ'ছ দেখুৱাই দিলা হয় আৰে হেতু কাৰণে মই তোমাক কওঁ নহ গিতা গিতা জিতিব কথা পাতি না থাকিবা বুলি কাৰণ সম্পা আমাৰ ওপৰত পুৰা নজৰ ৰাখি আছে তাই মানে এনেও আমাক অবিশ্বাসটো কৰি আছে তাই মানে আমাৰ বিৰুদ্ধে প্ৰমাণ গুটাই আছে পুৰা হেতু কাৰণে আমি সাবধান হৈ থাকিব লাগিব তুমি ঠিকে কৈছা মই তেতিয়া ইমান চালাক বুলি ভবাই নাছিলোঁ উঠনি আমি কথা পাতি থাকোঁতে তাই মানে মোবাইলে ৰেকৰ্ড কৰি ল'লে তাইতো সাংঘাতিক বস্তু এটা তাই ভৱিষ্যতলৈ আমাৰ কিন্তু বিপদৰ কাৰণ হ'ব পাৰে আকৌ আৰে সেইটোৱে ন সেইটো কাৰণে মোৰ ভয় লাগি থাকে সাৱধান হৈ নাথাকিলে মানে দিগদাৰ আছে সম্পত্তিখিনি লুটি লোৱাৰ পিছত একো নাই এতিয়াতো ৰঘুক চাইন কৰাবলৈ বহুতখিনি টাইম বাকী আছে নহয় এইকেইদিনতে মই ৰঘুৰ পৰা মনে মনে চাইনটো ল'ব লাগিব সেইটো হয় বাৰু পিছে তুমি ৰঘুৰ পৰা চাইনটো ল'বা কেনেকৈ কিন্তু সেই প্ৰপাৰ্টি কাগজকেইখন দেখিলে গম পাই যাব তাৰ পৰা তোৰ মনে মনে ল'ব লাগিব চাইনটো আৰে সেইবিলাক তুমি মোৰ ওপৰত এৰি দিয়া নাই মই তাইৰ পৰা চাইনটো লৈ ল'ম নহয় সি এনেও মই যিটো কোৱা তাকেই শুনে একদম চকুমুদি বিশ্বাস কৰে সেইটো চাইন কৰিবই ন অভিয়াছলি তথাপি তাকো ইমান বিশ্বাস নকৰিবা সিও বহুত টেঙৰ আছে তাক মানে ইমান সহজে নল'বা নহ'লে তোমালে দিগদাৰ হ'ব আৰে তুমি সেইবিলাক চিন্তা কৰিব বাদ দিয়া সেইবিলাক সকলো মোৰ ওপৰত এৰি দিয়া মই তাৰ পৰা কেনেকৈ চাইনটো ল'ব লাগে মই ভালকৈয়ে জানো সেইটো বিষয়ে তুমি মোক নিশিকালেই হ'ব পিছে মই বাৰু ইয়াত ইমান দিন থাকিলে তেওঁলোকে মোৰ ওপৰত সন্দেহ কৰিব নেকি নাই

সেইটোৱে ন চম্পাইটো মোক চিনি নাপায় ন মই কি বস্তু তাই আহি পেলাই সেই পাকঘৰত কাম কৰি থাকোঁতে মই চেক বুজি মোবাইলটো ল'লোঁ মোবাইলটোত ভাল পাছপৰ্ট লগোৱা নাছিলে সেইটো কাৰণে মই ভিডিঅ'টো ডিলিট কৰিব পালোঁ মানে কিন্তু আমি আগলৈ সাৱধান হৈ থাকিব লাগিব এইদৰে য'তে ত'তে কথা পাতিলে নহ'ব নহ'লে তাই আমাৰ প্লেনিংবোৰ গম পাই থাকিলে গোটেইবোৰ ফ্লপ কৰি থৈ যাব ঠিকে কৈছা তুমি আগলৈ আমি সাৱধান হ'ব লাগিব এতিয়া তুমি হোৱা তেন্তে ময়ো গৈ থাকোঁ নহ'লে আকৌ ৰঘুৱে সেই সন্দেহ কৰিব নহয় ক'ত আছিলে বুলি ইমান দেৰি ঠিক আছে যোৱা যোৱা প্লেন এটো ছাকচেছফুল নহ'লে বা প্লেন বিত আমি ভালকৈ কাম কৰিব লাগিব এই বেটিয়ে মই এনেই তাইৰ লগত ভাল পোৱা এক্টিং কৰি আছো তাই যেতিয়া প্ৰপাৰ্টি তাইৰ পৰা মই কাঢ়ি ল'ম

কৈছোঁ বাৰু ভাবি ভাবি গৰু এটা ঘৰচীয়া জন্তু গৰুৰ চাৰিটা ঠেং আছে এডাল নেজ আছে আৰু দুটা চকু আছে গৰু আমাক হাল বাবলৈ লাগে গৰু গৰু গৰুৱে ঘাঁহ খায় মাইকী গৰুৰ পৰা আমি গাখীৰ খাবলৈ পাওঁ গাখীৰত বহুত ভিটামিন থাকে আৰু সেই মতা গৰু আমি হাল বাবলৈ পথাৰলৈ লৈ যাওঁ উত্তৰ পৰা আছে বাইদেউ আপুনি মোক ইমান টানটো দিছে চাইকেলৰ দুটা চকা থাকে চাইকেলত উঠি আমি যেনি তেনি যাব পাৰোঁ চাইকেল দুটা প্ৰকাৰৰ আছে মটাৰ চাইকেল আৰু মাইকী চাইকেল মাইকী চাইকেলত উঠি ছোৱালীবিলাকে স্কুল যাব পাৰে আৰু মটাৰ চাইকেলত উঠি মতা ল'ৰাবিলাকে কলেজ যাব পাৰে যেনি তেনি যাব পাৰেচোন আমি পৃথিবীর বিভিন্ন কিতাবব পড়ি বিভিন্ন জ্ঞান লাভ কৰিব করবো কিতাব পড়লে মানুষের জ্ঞান বৃদ্ধি হয় পৰা আমি বহুতো নজনা কথা শিকিব পড় কিতাব বিভিন্ন ধরনের থাকে আৰু তাত আর উপন্যাস কিছু আত্মজীবনী কিছুমান বেলেগ বেলেগ ধরনের কিতাব থাকে পৰা মানুহে নজনা কথা শিকি পিনে ভবিষ্যতলে কিনা এটা করবেন কিতাপৰ পৰা এজন অশিক্ষিত মানুহ শিক্ষিত হ'ব পাৰে কিতাপ পঢ়িয়ে মানুহে চাকৰি কৰিব পাৰে আৰু ভৱিষ্যতে নিজৰ ভৰিত নিজে থিয় দিব পাৰে নিধি তুমি কিন্তু বৰ দিনকে ক'লা দেই একেবাৰে ডাঙৰ মানুহে কোৱাৰ দৰে কৈছা অঁ বাইদেউ এতিয়া প্ৰাইজটো কোনে পাব কৈ দিয়ক না সোনকালে শুনো শুনো লাগিছে ৰখা ৰখা কৈছোঁ নহয় ঐ ৰাজু প্ৰাইজটো ময়েহে পাম চাবি তই নেপাওঁ মইহে পাম প্ৰাইজটো আজি তেন্তে আকস্মিক বক্তৃতাত প্ৰথমটো প্ৰাইজ পাইছে নিধিয়ে নিধি এইফালে হাঁহ তোমাৰ প্ৰাইজটো লৈ যোৱা সকলোৱে নিধিৰ কাৰণে হাত চাপৰি এটা মাৰি দিয়া বাইদেউ আমি পাই পালোঁ নহয় তোমালোকে আৰু চেষ্টা কৰিবা তেতিয়া পিছত তোমালোকেও পাবা নহয় নিধি তুমি ভালকৈ পঢ়া কৰিবা দেই তাতকৈ বেছি ভাল হব লাগিব আৰু তোমালোকৰ যদি এইদৰে ভাল হয় তেতিয়া মই তোমালোকক বেলেগ বেলেগ ঠাইলৈ লৈ যাম এই প্ৰতিযোগিতাত গ্ৰহণ কৰিবলৈ হব বাইদেউ ছাত্ৰ ছাত্ৰী হওক আজিলৈ তেন্তে স্কুল ইয়াতে সমাপ্ত হৈছে তোমালোক এতিয়া ঘৰলৈ যাব পাৰা হব বাইদেউ আহিছোঁ তেন্তে আমি